জয় হিন্দ জয় ভারত এরা সূর্যা টু পয়েন্ট জিরো চ্যানেলটার সকলকে পুনর্বার স্বাগতম জানাইছো আর সকলকে নতুন বছরের শুভেচ্ছা থাকিল। আজি 31 ডিসেম্বর, তো যেহেতু আজি বছরের শেষ, তো আপনার আশা করো সকলে ভালে ভালে যাওক। আজি বছরের শেষ হিসাবত আমারলৈকে এখন নোটিস আহিছে, খুব ভালে কথা যে অসম পুলিশের চাকরি যেটো আমার অসম পুলিশের তরফৰ পৰা আহিছে, তো আপোনালোকে দেখিবলৈ পাইছে ইয়াতে ৰিক্রুটমেন্ট ফৰ 32 পোষ্ট অফ এসিষ্টেণ্ট জেইলৰ ইন প্ৰিজন ডিপাৰ্টমেণ্ট আসাম। তো আপোনালোকে এইটো দেখিবলৈ পাইছে আৰু ইয়াৰে আমাৰ এপ্লাই ডেট আছে 7 জানুৱাৰী 2023 আৰু লাষ্ট ডেট আছে 5 ডিচেম্বৰ 2023। তো ইয়াতে পোষ্টৰ সংখ্যা আপোনালোকে দেখিবলৈ পাইছে, তো ইয়াতে পোষ্টৰ সংখ্যা আপোনালোকে দেখিবলৈ পাইছে, পোষ্ট আছে আমাৰ 32টা পোষ্ট আৰু ইয়াৰ আমাৰ কেটাগৰি ওয়াইজ ভগা আছে আৰু লৰাৰো আছে ছোৱালীৰো আছে। আপোনালোকে আনৰিজাৰ্ভৰ পোষ্টটো চাই লওক, আনৰিজাৰ্ভ মেইল লৰাৰ কাৰণে আছে, ছোৱালীৰ কাৰণেও আছে। লৰাৰ কাৰণে আছে 22 পুৰা পোষ্ট আৰু ছোৱালীৰ কাৰণে আছে এটা পোষ্ট, টোটেল 23 পোষ্ট। অবিচি আৰু এম অবিচিৰ কাৰণে লৰাৰ 3টা, ছোৱালীৰ নাই আৰু টোটেল 3টা। এছ চিৰ কাৰণে এটা পোষ্ট আছে আৰু ছোৱালীৰ নাই আৰু টোটেল এটা। আৰু এছ টি পিৰ কাৰণে আছে 3টা, ছোৱালীৰ নাই টোটেল 3টা। এছ টি এইচৰ কাৰণে আছে 2টা, লৰাৰ কাৰণে ছোৱালীৰ নাই আৰু টোটেল 2টা। তো লৰাৰ পোষ্ট আছে 30 পোষ্ট আৰু ছোৱালীৰ আছে এটা, টোটেল 32টা পোষ্ট। আপোনালোকে চাই লওক ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কি আছে। তো আপোনালোকে এজ চাবলৈ হ'লে এজটো চাই লওক, আপোনাৰ 21 মানে ইয়াৰৰ পৰা 40 ইয়াৰলৈকে আপোনালোকৰ যদিহে ইয়াত কাভাৰ হৈছে তেনেহ'লে আপোনালোকে পঠাব পাৰিব। আৰু আপোনালোকে চাই লওক এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন দি দিছে আপোনালোকৰ যদিহে আৰ্টছ ছায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকৰ গ্ৰেজুৱেট আছে তেনেহ'লে আপুনি এই পোষ্টৰ বাবে এলিজিবল হয়। আৰু আপোনালোকৰ এই পোষ্টৰ বাবে হাইট লাগিব, আপোনাৰ ল'ৰা আৰু ছোৱালীৰ বাবে হাইট লাগিব। ল'ৰাৰ বাবে জেনেৰেল অ' বি চি এম অ' বি চি এছ চিৰ কাৰণে 162.5 চেণ্টিমিটাৰ হাইট আৰু ছোৱালীৰ কাৰণে লাগিব 144.5 চেণ্টিমিটাৰ হাইট। আৰু এছ টি এইচ আৰু এছ টি পিৰ কাৰণে লাগিব 160 চেণ্টিমিটাৰ ল'ৰাৰ বাবে আৰু ছোৱালীৰ বাবে 142 চেণ্টিমিটাৰ। তো এইখিনি হ'ল হাইটৰ কাৰণে। আর যেটা আমার আর এপ্লাইয়ের কারণে কিছু ইনস্ট্রাকশন দিয়া আছে, ফটোর কেনেকা সাইজ থাকবে কি থাকব, তো এইখানে পড়ি ললে হল সিগনেচার কেন সাইজত বনাব লাগবে সকলে জানে। তো আপনার ইয়াত পড়ি চলে সকলবিলাক গম পাই যাব। আর ইয়াতে যেটি সিলেকশন প্রসেস আছে, সিলেকশন প্রসেসটো দিয়া আছে। তো আপনার সিলেকশন প্রসেসটো আগর নিচিনাই হব, প্রথমতে তো এই ফিজিক্যালত চাও আপনাদের লড়ার বাবে আছে কি, লড়ার বাবে 16 মিটার রান আর ছোৱালীর বাবে 800 মিটার রান। লং জাম্প আছে লড়ার বাবে 335 চেণ্টিমিটাৰ আৰু ছোৱালীৰ বাবে 246 চেণ্টিমিটাৰ লং জাম্প মাৰিব লাগিব। তো আপোনালোকে ইয়াতে ক'ত কিমান টাইম লাগিব, কিমান বাৰ চান্স দিয়া যাব, তলত লিখা আছে লৰাৰ লগাব লাগিব 1600 মিটাৰ ৰাণ 450 ছেকেণ্ডৰ ভিতৰত আৰু জঁপিয়াব লাগিব 335 চেণ্টিমিটাৰ আপোনাৰ 3টা ছেটৰ ভিতৰত 3বাৰ চান্স দিয়া যাব। আৰু সেই হিচাপত আপোনালোকে যিমান ৰাণ বেছি মাৰিব পাৰিব আপোনালোকে বা যিমান তললৈকে মাৰিব, তো তেনেকুৱা হিচাপত মাৰ্কবিলাক আগৰ যেনেকৈ অসম পুলিচত মাৰ্ক ইনক্ৰিজ ডিক্ৰিজ হৈছিল, তো আপোনালোকৰ এইখিনিত ইনক্ৰিজ ডিক্ৰিজ হৈ যাব। ইয়াতে ভালকৈ ৰিড কৰি ল'লে হ'ল। আৰু ছোৱালীৰ বাবে যিটো দিয়া আছে, ছোৱালীৰ বাবে ৰেষ্ট লগাব লাগিব আপোনালোকে 800 মিটাৰ ৰেষ্ট 240 ছেকেণ্ডৰ ভিতৰত, এইটো ডিভাইড কৰি ল'লে হ'ল। যদিহে আমি 60 দি ডিভাইড কৰোঁ তেনেহ'লে 6 4 24 4 মিনিটৰ ভিতৰত আপোনালোকে 800 মিটাৰ ৰেষ্ট লগাব লাগিব 800 মিটাৰ। আৰু লং জাম্পটো লগাব লাগিব 240 চেণ্টিমিটাৰ 3বাৰৰ ভিতৰত। আপোনালোকৰ ছোৱালীখিনিও এনেকৈ ইনষ্ট্ৰাকশ্যন দিয়া আছে, আপোনালোকৰ মাৰ্ক অনুযায়ী লং জাম্প অনুযায়ী আপোনালোকৰ মাৰ্কটো ডিভাইড কৰা হ'ব যিমান চেণ্টিমিটাৰ যায়। এইটো চাই লওক আপোনালোকে। আৰু এন চি চিত আপোনালোকে মাৰ্ক পাব, এন চি চিত 5 মাৰ্ক পাব যদি চি চাৰ্টো ইয়াত থাকে, বি চাৰ্টো ইয়াত থাকিলে 3 মাৰ্ক আৰু এ চাৰ্টো ইয়াত থাকিলে 2 মাৰ্ক। সেইটো তাৰপিছত 5 বাৰ থাকিব আপোনালোকৰ চিলেকশ্যন প্ৰচেছত 5 বাৰ থাকিব। আৰু টোটেল আপোনালোকৰ মাৰ্ক থাকিব, টোটেল মাৰ্ক থাকিব 150 মাৰ্ক, আপোনালোকৰ ৰিটেনত 100, ফিজিকেলত 40 আৰু এন চি চিত 5 আৰু অৰেল বা 5 বাৰ আপোনালোকৰ 5, টোটেল 150 মাৰ্কৰ মানে চিলেকশ্যন প্ৰচেছৰ প্ৰচেছটো টোটেল 150 মাৰ্কৰ ভিতৰত হ'ব। আৰু 150 মাৰ্কৰ ভিতৰত যোনে বেছি পায় তাৰ চাকৰি হৈ যাব। তো আপোনালোকে গমেই পায় চিলেকশ্যন প্ৰচেছটো প্ৰথমতে আপোনালোকৰ ফিজিকেল হ'ব, পি ই টি পি এছ টি, আৰু আপোনালোকৰ তাৰপিছত হ'ব আপোনালোকৰ মেডিকেল, তাৰপিছত হ'ব আপোনালোকৰ ৰিটেন, আপোনালোকৰ ৰিটেনৰ পিছত থাকিব আপোনালোকৰ ফাইবা নাইবা অৰেল, আৰু তাৰপিছতে আপোনালোকৰ চিলেকশ্যন হৈ যাব। এইটোৱে আছিল এটা সৰু ভিডিঅ', ইনফৰ্মেটিভ ভিডিঅ'। তো আপোনালোকৰ সকলোৱে ভালে আছে আৰু সকলোকে শেষৰ দিনটো ভালে ভালে যাওক।
আৰু নতুন বছৰৰ কাৰণে শুভেচ্ছা ৰাখি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব।